নমস্কাৰ মই প্ৰিয়ংকা মোৰ ইউটিউব চেনেল প্ৰিয়ংকা ক্ৰিয়েটিভ ষ্টাইলৰ মই অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই এটা চিচাৰ বটলত কালাৰ কৰোঁ বুলি ভাবিলোঁ। প্ৰথমে মই এই চিচাৰ বটলটো ধুনীয়াকৈ ধুই ল'লোঁ আৰু তাত মই আৰ্কেলিক কালাৰ বগা ৰংটো ব্যৱহাৰ কৰিছোঁ। তাৰপিছত এপাহ ফুল আঁকি ল'লোঁ পেঞ্চিলেৰে আৰু এতিয়া মই ব্ৰাছৰ সহায়ত ৰঙা ৰংটো দি পেলাই এপাহ ফুল আঁকিলোঁ আৰু এতিয়া পাতখিনিয়ে গ্ৰীণ কালাৰ দি পেলাই গ্ৰীণ কালাৰটো ব্যৱহাৰ কৰিছোঁ আৰু পাত এনেদৰে আঁকি দিছোঁ। বগা ৰংটো কৰি দিয়াৰ পাছত ইমান যেন ধুনীয়া লাগিছে আৰু তাতে সেউজীয়া ৰংটো পৰি গৈছে ৰঙা, দেখিয়ে ভাল লাগিছে। আপোনালোকৰ বাৰু কেনেকুৱা লাগিছে? এতিয়া মই লৈ লৈছোঁ কিছুমান ঊল আৰু এই ঊলখিনিৰ সহায়ত ওপৰৰ অংশখিনি তেনেদৰে মেৰিয়াই দিছোঁ। এতিয়া মই লৈ লৈছোঁ অলপ চুমকি। এই চুমকিখিনি মই অৰ্ডাৰ কৰি লৈছিলোঁ মিছ'ৰ পৰা। আপোনালোকে ষ্টেচনাৰী দোকানতো এইখিনি পাই যাব নাইবা বুক ষ্টলতো আপোনালোকে পাই যাব। চুমকিখিনি এনেদৰে ফালি ইমান ধুনীয়া চুমকি আৰু এতিয়া আঠাৰ সহায়ত এটা এটাকৈ ঊলখিনিৰ ওপৰত লগাই যাম। আঠা দিছোঁ আৰু চুমকিখিনি এটা এটাকৈ লগাই গৈছোঁ। চুমকিখিনি লগাওঁতে অলপ কষ্ট হৈছিলে কিন্তু অলপ সময় ল'ব, লগোৱাৰ পাছত বহুত ধুনীয়া লাগিব। Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go. Oh my god, ইমান ধুনীয়া লাগিছে এনেকৈ ট্ৰাইংগল শ্বেপত গোটেইটো গোল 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 গোলকৈ ট্ৰাইংগল শ্বেপত গোলকৈ এনেদৰে চুমকি লগাই দিয়াৰ পাছত ইয়াৰ লুকটোৱে বেলেগ হৈ গ'ল। ইমান ধুনীয়া লাগিছে। এতিয়া মই আকৌ গোলপীয়া ৰঙৰ ৰোল লৈছোঁ আৰু তলত গোল কৰি মেৰিয়াই দিছোঁ। গোটেইখিনিত মেৰিয়াই নিদিওঁ, অলপ অলপকৈ মেৰিয়াই দিছোঁ। এতিয়া ওপৰত লগোৱাৰ দৰে ট্ৰাইংগল শ্বেপৰে আকৌ কিছুমান চুমকি লৈছোঁ, লৈ পেলাই আকৌ তলত এনেদৰে লগাই গৈছোঁ। ৱাও, শ্বাইনিং কেনেকুৱা কৰিছে দেখিছে নাই? যিহেতু গোটেইখিনি গ্লাছ গতিকে চবতে নিজকে নিজেই দেখিছোঁ দেই। আৰু এতিয়া মাছ অংশখিনি তেনেদৰে অলপ গোল ধৰণৰ চুমকি লৈছোঁ আৰু মাজত এনেকৈ তিনিটা তিনিটাকৈ দি যাম। এতিয়া আপোনালোকে ইয়াত বিভিন্ন ধৰণৰ ডেক'ৰেশ্যন কৰিব পাৰে, তেতিয়াও ভাল লাগিব। মই মাত্ৰ তিনিটা তিনিটাকৈ দি গৈছোঁ। এইটো হৈছে মোৰ ফাইনেল লুক। ৱাও, কেনেকুৱা ধুনীয়া লাগিছে। আপোনালোকৰ ঘৰত ট্ৰাই কৰি চাবচোন আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।